সংকিত নামনি মাজুলীবাসী কিয় সংকিত বাৰিষা ওচৰ চপাৰ লগে লগেই বানপানীৰ বিভীষিকাৰ বাবে আতংকিত হৈ পৰিছে বৃহত্তৰ নামনি মাজুলীৰ ৰাইজ কাৰণ এতিয়াও উন্মুক্ত মথাউৰি কাকৰিকতা গোৱালগাঁও সংযোগী মথাউৰিৰ অৱস্থা চাওক মথাউৰিৰ এটা অংশ নাই কিন্তু কিয় নাই আচলতে জলসম্পদ বিভাগে নিৰ্দেশ দিছিলে কিন্তু আজিও সেই চুইচ গেট নিৰ্মাণ নহ'লে ইয়াৰ পৰা ইতিমধ্যে যিসকল ঠিকাদাৰ আছিলে সেই ঠিকাদাৰসমূহ আচলতে কাম সামৰি ইতিমধ্যে ইয়াৰ পৰা আঁতৰি গৈছে যিহেতু আজিও ইয়াত দুখনকৈ চুইচ গেট ইতিমধ্যে নিৰ্মাণ নহ'লে আৰু সম্পূৰ্ণ মাথাই আচলতে উন্মুক্ত হৈ থাকিলে এই উন্মুক্ত অংশৰেই সোমাই আহিব ব্ৰহ্মপুত্ৰৰ পানী জলমগ্ন হ'ব নামনি মাজুলী মথাউৰিটো মেৰামতিটো অনিয়মৰ অভিযোগ উত্থাপিত হৈছে বহুতো ঠিকাদাৰে কাম নকৰাকৈ বহুতো ঠিকাদাৰৰ নাম দি পেলাই বহুতো ভুৱা বিল ইতিমধ্যে উলিয়াই লৈ গৈছে আমি বাৰম্বাৰ আমি জিলা প্ৰশাসন আৰু সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি জনাই আহিছোঁ যে এইটো এটা তদন্ত হ'ব লাগে উচিত তদন্ত হ'ব লাগে আৰু নামনি মাজুলী ৰাইজে এটা ন্যায় পাব লাগে যদি এই উন্মুক্ত এই জেগাটোকো যদি চুইচ গেট নহ'লে চুইচ গেট যদি নহয় তেতিয়া সমগ্ৰ এটা ভাবিব নোৱাৰা পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হ'ব নামনিবাসী ৰাইজ কেতিয়া নিৰ্মাণ হ'ব এই মথাউৰি শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালক বাৰিষা হ'লে আপোনালোকে ইয়াত দেখিব যে গোটেই ফেনে ফুটুকাৰা নদী পানী আহে আহি পেলাই এই বিস্তীৰ্ণ অঞ্চল গোটেই নদী পানীয়ে বোৱাই পেলায় ফলত নানা পশুধনৰ পৰা ধৰি নানা সমস্যাৰ সৃষ্টি হয় প্ৰশ্ন হৈছে বাৰিষাৰ পূৰ্বে মথাউৰি মেৰামতি কৰি নামনি মাজুলীক ৰক্ষা কৰিবনে ভিডিঅ' জাৰ্নেলিষ্ট চক্ৰৰ সৈতে মাজুলীৰ পৰা ভাস্কৰ বৰা আছাম টক্ছ